চাওঁতে চাওঁতে পালেহি 2021 চনৰ বহু আকাংক্ষিত আসাম টেট পৰীক্ষা। আপোনালোকৰ হয়তো ইতিমধ্যে সাজু হৈ উঠিছে, পঢ়া শুনা কৰিছে, আৰু পৰীক্ষালৈ মাত্ৰ কেইটামান দিন থকাৰ মুহূৰ্তটোত আপোনালোকে কৰিবলগীয়া কেইটামান দৰকাৰী কথা, দৰকাৰী কাম মই এই ভিডিঅ'টোৰ যোগেদি জনাব বিচাৰিছোঁ। আশা কৰোঁ ভিডিঅ'টো শেষলৈকে চাব, আপোনালোকৰ সহায়ৰ কাৰণে মই কথাকেইটা ক'ম। বিগত বিভিন্ন সময়ত টেট পৰীক্ষা দিয়া প্ৰাৰ্থীসকলৰ লগত মই যি প্ৰত্যক্ষ কথোপকথন কৰিছোঁ, তাৰে বহুতে সহজভাৱে পৰীক্ষা দিছে, পাছ কৰিছে, চাকৰি পাইছে। বহুতেই কিন্তু পৰীক্ষাৰ হলত গৈ গোলমাল কৰিছে। গোলমাল মানে ৱে মাৰ্ক শ্বীট ফিল আপ কৰোঁতে তেওঁলোকৰ ভুল হৈছে। তেওঁলোকৰ প্ৰিপেৰেশ্যন খুব সুন্দৰভাৱে কৰি গৈছিলে, পঢ়া শুনা ধুনীয়া, কিন্তু তেওঁলোকে প্ৰথম গৈ ৱে মাৰ্ক শ্বীটখন ফিল আপ কৰোঁতেই নানা গণ্ডগোল কৰি দিলে। এই গণ্ডগোলটো যে আপোনাৰ নহ'ব তাৰটো গেৰাণ্টি দিব নোৱাৰে, তাৰ কাৰণে আপুনি আগতীয়াকৈ কেইটামান কাম কৰিব। যদি আগতে আপোনালোকে পৰীক্ষা দিছে, হয়তো অলপ অভিজ্ঞতা আছে, বৰ এটা অসুবিধা নহ'ব পাৰে, নহ'লেও কোনো গেৰাণ্টি দিব নোৱাৰে যে আপোনাৰ যে একো গণ্ডগোল নহ'ব। সেইকাৰণে আপুনি ৱে মাৰ্ক শ্বীটৰ প্ৰেক্টিচ ঘৰতে কৰি চাওক আগত, আৰু যিসকলে প্ৰথমবাৰৰ কাৰণে টেট পৰীক্ষা দিব সেইসকলটো অতি সাৱধান হ'ব, যাতে ৱে মাৰ্ক শ্বীটখন ফিল আপ কৰোঁতে হুৰমূৰতে কিবা এটা ঠাইত কিবা এটা নিলিখে, ৰোল নম্বৰৰ ঠাইত মোবাইল নম্বৰ নিলিখে, এনেকুৱাও হৈছে। ৰোল নম্বৰৰ ঠাইত মোবাইল নম্বৰটো লিখি থৈ আহিছে, তাৰমানে এনেকুৱা হৈ যায় টেট পৰীক্ষাটোৰ কাৰণে দিনে ৰাতিয়ে পঢ়ি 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 এনেধৰণেই যায়। পৰীক্ষা হলত গৈ কি কৰিম কি নকৰিম, আৰু মানে এটা মানসিক উদ্বিগ্নতাই গোটেই কথাখিনি খেলি মেলি কৰি তোলে। চকুৰ আগত দেখাটো যিটো দেখিছে, লিখিব লাগে এফ, লিখিছে ই, খেলি মেলি হৈ যায়। সেইকাৰণে কেইটামান মই আপোনালোকক পৰামৰ্শ দিওঁ যে আপোনালোকে বেছি মানসিকভাৱে উদ্বিগ্ন হৈ নাথাকিব। এতিয়াৰ পৰা মনটো আপোনালোকে অলপ সন্তুলিত অৱস্থাত, বেলেঞ্চ অৱস্থাত ৰাখক, স্বাভাৱিক জীৱন যাত্ৰা মানে স্বাভাৱিকভাৱে আপুনি দিনবিলাক কটাওক, কিন্তু কৰ্তব্যখিনি আপুনি সুন্দৰকৈ পালন কৰি যাওক। কিন্তু পৰীক্ষাকেন্দ্ৰিক যিটো মানসিক চাপ, সেই চাপটোৱে কিন্তু অপকাৰ কৰে। আপুনি আগতে বহু পৰীক্ষা দিছে, আপুনি ডিগ্ৰী পৰীক্ষা হওক বা হায়াৰ ছেকেণ্ডেৰী হওক বা মাষ্টাৰ ডিগ্ৰী হওক, ডি এল এড হওক, বি এড হওক, কিন্তু সেই পৰীক্ষাবোৰতকৈ এই 150 নম্বৰৰ এই পৰীক্ষাটো পৃথক, বহু পৰিমাণে পৃথক। এই পৰীক্ষাটোত গোলমাল বেছি হয়, এই তাৰমানে সময় মিলাব নোৱাৰে, সেইটো হয়, আৰু ৱে মাৰ্ক শ্বীটত গণ্ডগোল হয়। যাতে আপোনাৰ অকণো ৱে মাৰ্ক শ্বীটত গণ্ডগোল নহয়, তাৰ কাৰণে আপুনি কি কৰিব, ইণ্টাৰনেটৰ সহযোগত আপুনি ৱে মাৰ্ক শ্বীট প্ৰিণ্ট কৰি লওক। আপুনি কোনো কম্পিউটাৰ দোকানত গৈ পেলাই ৱে মাৰ্ক শ্বীট চাৰ্চ কৰিলে পাই যাব, চেম্পল কপি, তেনেকুৱা কপি উলিয়াই লওক। উলিয়াই ঘৰতে আপুনি যিহেতু এডমিট কাৰ্ডটো পালেই, এডমিট কাৰ্ডৰ যিটো নম্বৰ, আপোনাৰ যিটো ৰোল নম্বৰ, সেইটো লিখি মেলি ঘৰতে প্ৰেক্টিচ কৰক। আপুনি পৰীক্ষা লিখিবলগীয়া আটাইকেইটা কথাটো ইয়াত নাপাব আগতীয়াকৈ, তথাপি আপুনি অন্ততঃ প্ৰেক্টিচটো কৰিব পাৰে। আৰু আপোনাৰ যিটো ৰোল নম্বৰ আপোনাৰ এডমিটত আছে, এই ৰোল নম্বৰটো আপুনি ঘৰত কেইবাবাৰো লিখি লিখি অভ্যাস কৰক। ধৰি লওক আপোনাৰ ৰোল নম্বৰটো 04 আছে, পৰীক্ষাত গৈ কি হ'ব, কি কয়, 04 ঠাইত আপুনি 3 দি দিলে, তেনেকুৱাও হ'ব পাৰে। সেইকাৰণে ঘৰতে আপুনি ৰোল নম্বৰটো বাৰে বাৰে লিখি অনৰ্গল কৰক। পৰীক্ষাত গৈ ৰোল নম্বৰৰ ঠাইত মোবাইল নম্বৰ লিখা মানুহো আছে, সেইটো নাজানি নহয়, এই খপ জপ কৰোঁতে বেছি উদ্বিগ্নতা হ'লে বা তেনেকুৱা ধৰণৰ বিসংগতি হ'ব পাৰে, হৈছে আগত। তাৰপিছত আপোনালোকক মই কি ক'লোঁ, ৱে মাৰ্ক শ্বীট প্ৰেক্টিচ কৰিবলৈ ক'লোঁ। এই ৱে মাৰ্ক শ্বীট প্ৰেক্টিচৰ লগত আৰু কেইবাটাও কথা সোমাই আছে, সেইটো হৈছে যে এই যে গোল কৰিব লাগে, কুৱেশ্যন নম্বৰ 1 ধৰি লওক এ বা বি বা চি বা ডি কোনোবা এটা গোল কৰিব লাগে, সেইটো গোল কৰিলে, এইটো গোল কৰিলে, এতিয়াতো আপুনি কেইটামান এনেই সাজি পাৰি পেলাই গোল কৰি পেলাই যাব পাৰে, ঠিক আছে, সেইটো আপোনাৰ হাতৰ প্ৰেক্টিচৰ কাৰণে। আপুনি গোল কৰাটো প্ৰেক্টিচ হ'ল, অলপ হাতটো চলিলে, বহুত দিন আপোনাৰ সেই কামটো চলা নাছিল, আগতে আপুনি টেট পৰীক্ষা দিছে যদিও দিন হ'ল, আৰু বা যিসকলে প্ৰথম দিব তেওঁলোকে এইটো গোল কৰাটো প্ৰেক্টিচ অহাই নাই বহুত দিন, গতিকে আপোনালোকে ঘৰতে আপোনালোকে ৱে মাৰ্ক শ্বীট প্ৰেক্টিচ কৰক, বুজি পালে। তাৰপিছত আৰু এটা আপোনালোকে কাম কৰক, সেইটো হ'ল যে আপোনালোকৰ ওচৰত এখনটো টেটৰ গাইডবুক আছে, আছে নে নাই, আছে, সেই গাইডবুকতো আপোনালোকে আগৰ প্ৰশ্নবিলাক পাইছে, তেনেকুৱা এখন প্ৰশ্ন লওক, লৈ আপোনালোকে ঘৰতে সেই প্ৰশ্নখন সমাধান কৰক। 2012 চনৰ টেট পৰীক্ষা হওক বা 2019 চনৰ টেট পৰীক্ষা হওক, সেই প্ৰশ্নখন আপুনি ঘৰতে সমাধান কৰক। সমাধান কৰোঁতে আপোনালোকে কেই বজাত আৰম্ভ কৰিছে সেইটো চাব, আৰু টেটৰ যিটো সময় সেই সময়ৰ দৰে আপোনালোকে কৰক, মানে নিৰ্দিষ্ট সময়ৰ ভিতৰতে টেট পৰীক্ষাৰ যিটো সময় সেই সময়ৰ ভিতৰতে আপুনিও 2019 চন বা 12 চন বা অন্য চন এটা প্ৰশ্নখন ঘৰত কৰিবলৈ চেষ্টা কৰক। তেতিয়াই আপুনি বুজি পাব যে আপোনাৰ এই 150 প্ৰশ্নৰ ভিতৰত আচলতে কোনকেইটা প্ৰশ্ন কৰোঁতে আপোনাৰ বেছি সময় লাগিছে, আপুনি আপোনাৰ একেবাৰে শেষৰ ফালে আপোনাৰ সময়টো টনাটনি হৈছে নে কি হৈছে আপুনি ঘৰতে অনুমান কৰিব পাৰিব। একেবাৰে টেট পৰীক্ষা দিছোঁ বুলি ভাবি নিজৰ টেবুলখনতে আপুনি এখন প্ৰশ্ন উলিয়াই লওক আৰু
কম্পিউটাৰ দোকানৰ পৰা আপুনি OMR শ্বীট আনি লওক, তেনেকৈ আপুনি ঘৰতে প্ৰেক্টিচ কৰক। তেতিয়া কি হ'ব, আপুনি নিৰ্দিষ্ট সময়ৰ ভিতৰত 150টা প্ৰশ্ন কৰিব পাৰিছে নে নোৱাৰিছে আপোনাৰ এটা আইডিয়া হ'ব, ঠিক আছে। তাৰ লগতে যিহেতু মই LP কথা কৈছোঁ, LP-ত যিহেতু 5টা ভাগ আছে, গতিকে 5টা ভাগত আপুনি সময়খিনি ভাগ কৰক। হয়তো আপোনাৰ গণিততকৈ অসমীয়াত আপুনি অকণমান কম সময় দিব লাগিব, কাৰণ গণিততো অকণমান বেছি সময় লাগে হিচাপ নিকাচ কৰোঁতে, হয়নে নহয়? তেনেকৈ আপুনি টাইমটো মিলাই লওক, যে অসমীয়াৰ পৰা অকণমান সময় বেছিকৈ গণিতলৈ দিয়ক, তেনেকৈ কৰক। এতিয়া বিগত টেট পৰীক্ষা দিয়া বহু কেণ্ডিডেটৰ লগত কথা পাতি মই বুজিছোঁ যে বহুতে কি হয়, পৰা প্ৰশ্নবিলাক সময়ৰ নাটনি জহত চকুমুদি কিবা এটা দি থৈ আহে, মানে এ বা বি বা চি বা ডি কোনোবা এটা গোল কৰি থৈ আহে। মোক কয় যে মোৰ পৰা প্ৰশ্ন বহুত থাকিলে কিন্তু সময় নাই, লাষ্টত গৈ আৰু খপজপত আৰু কিবা এটা দি থৈ গুচি আহিছোঁ, তাৰপৰানো কি আহিব ক'ব নোৱাৰি। আপোনাৰ যাতে তেনে নহয়, ইমানখিনি পঢ়ি শুনি আপুনি যদি সেই পৰীক্ষাৰ সেই সময়কণৰ ভিতৰত আপুনি যদি মিলাব নোৱাৰে তেতিয়াতো বৰ অসুবিধা হ'ব, মানে প্ৰশ্ন যদি থাকি আহে আপোনাৰ পঢ়াৰ লাভ হ'ব জানো? নহ'ব নহয়। সেইকাৰণে পঢ়িলেই নহ'ব, পৰীক্ষা দিব জানিব লাগিব, বিশেষকৈ টেট পৰীক্ষা দিব জানিব লাগিব। আপুনি হাই ছেকেণ্ডেৰী পৰীক্ষা, ডিগ্ৰী পৰীক্ষা, মাষ্টাৰ ডিগ্ৰী পৰীক্ষা, DL-ED বা BED-ৰ পৰীক্ষা এইবোৰ দিছে, সেইবিলাক আপোনাৰ পৰীক্ষা দিয়াৰ লগত কিন্তু নিশ্চয় টেট পৰীক্ষা দিয়াটোৰ কিছু পাৰ্থক্য আছে, যিসকলে দিছে তেওঁলোকে গম পায়। গতিকে আপুনি কি কৰিব লাগিব, সময় মিলাব লাগিব, সময়টোত বহুত গুৰুত্ব দিব লাগিব। বহুতে কি কৰে, প্ৰথম OMR শ্বীটখন ফিল আপ কৰোঁতেই বহুত সময় খৰচ কৰি দিয়ে, আৰু প্ৰথম প্ৰশ্নখন চাওঁতে লুটিয়াই বগাই থাকোঁতেই বহুত সময় খৰচ কৰি দিয়ে, লাষ্টত গৈ পেলাই শেষৰ আধা ঘণ্টাটো তাৰ 100 প্ৰশ্ন কৰি থৈ আহে, তেনেকৈ পাছ কৰিব পাৰি জানো? কোনোবাই মূৰামূৰিকৈ পাছ হয়তো 90 লৈ পাছ কৰিছে তেনেকৈ কৰিও, কিন্তু তেওঁ হয়তো পাবলগীয়া আছিলে 120 বা 130, তেওঁ নম্বৰখিনি হেৰাল, তেওঁ পৰীক্ষাৰ হলত সেই সময়কণ মেনেজ কৰিব নজনাৰ জহত। মই কি কৈছোঁ বুজি পাইছে? গতিকে OMR শ্বীট প্ৰেক্টিচ কৰক, ঘৰত আপুনি সময়টো মিলাবলৈ প্ৰেক্টিচ কৰক, আৰু মানসিক উদ্বিগ্নতাৰ পৰা আপুনি আঁতৰি থাকক। পৰাপক্ষত যিবিলাকে আপোনালোকক নিগেটিভ কথা কয় সেই মানুহখিনিৰ পৰা আপোনালোকে কণ্টেক্টত আঁতৰি থাকক, যিবিলাকে বেছি প্ৰেচাৰাইজ কৰি থাকে সেইখিনি আঁতৰি থাকক। আপুনি এটা ফ্ৰী মাইণ্ডত কৰ্তব্য পালন কৰক, আৰু অলপ উচ্চ পৰ্যায়ৰ কিতাপ পঢ়িবলৈ মই আগতে কৈছিলোঁ। উচ্চ পৰ্যায় মানে আপোনাক কি কৈছিলোঁ, মানে কলেজৰ কিতাপ, কলেজৰ মানে ডিগ্ৰীৰ এডুকেশ্যনৰ কিতাপ, ডিগ্ৰীৰ পৰিৱেশৰ কিতাপ, হায়াৰ ছেকেণ্ডেৰী পৰিৱেশৰ কিতাপ, এই কিতাপখিনি যদি আপুনি পঢ়িছেতো ভালেই, পঢ়া নাই যদিও আপোনালোকে চিলেবাছৰ লগত সংগতি থকা কথাবোৰ পঢ়ক। আপাৰ প্ৰাইমেৰী ছ'চিয়েল ছায়েন্স টিচাৰ হিচাপে যিসকলে পৰীক্ষা দিব সেইসকলৰ কাৰণে পলিটিকেল ছায়েন্স, হিষ্ট্ৰী, জিঅ'গ্ৰাফি বা ইকনমিক্স এই কথাবোৰ নালাগিব জানো? সেই কথাবিলাক অকল তল পৰ্যায়ৰ কিতাপতেতো নাপাব, হায়াৰ ছেকেণ্ডেৰী ডিগ্ৰী কিতাপত চিলেবাছ মিলাইও তাৰপৰাও আপোনালোকে পঢ়িব। আৰু প্ৰশ্নবিলাক কমে কমে উন্নতমানৰ হৈ আহিছে সেইটো কথা গম পায়, যাতে আপোনাৰ জটিল প্ৰশ্ন আহিলেও আপুনি যদি কেটছ কৰিব পাৰে তেতিয়া তাৰ কাৰণে আপুনি নিজকে সাজু কৰক। মানসিক উদ্বিগ্নতা আঁতৰাই ৰাখক, পঢ়াটো অকণমান বেছি কৰিবই লাগিব, কিন্তু শোৱাটো নেৰিব। পৰীক্ষাৰ আগৰকেইদিন যদি ৰাতি বহুত দেৰিলৈকে আপুনি পঢ়ি থাকে টোপনি কমি যায়, স্বাস্থ্যৰ অৱনতি হ'ব, গতিকে স্বাস্থ্যটোৰ বৰ গুৰুত্ব দিব। দেহা থাকিলেহে বেহা, যদি আপোনাৰ পৰীক্ষাৰ দিনাখন জ্বৰ উঠে আপোনাৰ এতিয়া ভাল, কিন্তু আপুনি যদি স্বাস্থ্যৰ প্ৰতি গুৰুত্ব নিদি পৰীক্ষাৰ দিনাখন জ্বৰ উঠে আপোনাৰতো পণ্ড হ'ব গোটেই, আপুনি পাবলগীয়া চাকৰি এটা হেৰাই থাকিব। গতিকে এইকেইদিন অকণমান মানুহৰ সংস্পৰ্শৰ পৰা আঁতৰি থাকক, বৰষুণৰ নীতি দিব, অকণমান স্বাস্থ্যৰ কাৰণে গুৰুত্ব দিয়ক, টোপনি ভালকৈ আহিবলৈ দিয়ক, এনেধৰণে আপুনি নিজকে সাজু কৰি তোলক। মোৰ মনলৈ অহা কথা কেইটামান আপোনালোকক ক'লোঁ, নিশ্চয় এই কথাখিনিৰ পৰা উপকৃত হ'ব বুলি মই আশা কৰিছোঁ, আৰু আপোনাৰ কমেণ্ট এটা কিন্তু লিখিব, তেতিয়া এনেধৰণৰ ভিডিঅ' মই প্ৰস্তুত কৰিবলৈ অধিক উৎসাহিত হ'ম। ধন্যবাদ, জয় অসম।